Hey everyone, welcome to eduaid. Haji moi ako ahisu kichu notun kotha loi. Thik ase. Acha, have you guys ever heard about ekhut kokaido of Assamese literature? Ohomia khaitor ekhut kokaido kak koi tumaloke janane? Kone kun jon mohan kobie, kun jon mohan khaitike ekhut kokaido sodmonamere. Sodmonam orthat je nijor namtu reveal nokarke belag eta namot likhe. Hey ekhut kokaido bikhoy aji tumalokok janam. Tumaloke, have you guys ever heard about Sima Dotto of Assamese literature? Tekhete Sima Dotto sodmonamereo tekhete bahut কবিতা লিখি থৈ গৈছে আজি আমি তেখেতৰ বিষয়ে আলোচনা কৰিম বাৰিখাৰ ৰাতিৰ কবি বাৰিখাৰ ৰাতি তোমাৰ কবিক মনত পৰেনে অৰুণধতী তোমালোকে হয়তো গানটো শুনিছা তেখেতৰে লিখা এটা কবিতাৰ পৰা এই গানটো বনোৱা হৈছে আৰু তেখেত হৈছে তোমালোকে সকলোৱে তেখেতৰ বিষয়ে শুনিছা তেখেত হৈছে নান আদাৰ দেন নবকান্ত বৰুৱা আজি আসলে টুডে ইজ His death anniversary, আজি তেখেতৰ মৃত্যু বাৰ্ষিকী আৰু আজি তেখেতৰ মৃত্যু বাৰ্ষিকী যেহেতু হয় মই তেখেতৰ বিষয়ে কিছু কথা তোমালোকক জনাবলৈ চেষ্টা কৰিম আশা কৰিম সেশ্যনটোৰ পৰা তোমালোকে কিছু কথা তেখেতৰ বিষয়ে জানিব পাৰা অ ইয়েছ আজি মই আৰু এটা টপিক লৈ আহিছোঁ এটা এখন ৱাইল্ড লাইফ চেংচুৰীৰ বিষয়ে কম আৰু তাৰ লগতে আমাৰ অসমৰ ৱাইল্ড লাইফ চেংচুৰীখিনি আমাৰ অসমৰ নেশ্যনেল পাৰ্কছখিনিৰ বিষয়েও কিছু কথা মই কুছ বাতে उसके बारे में भी आज हम लोग करेंगे ठीक है तो ज्यादा देरी नहीं करके हम लोग स्टार्ट करते हैं हम लोग का आज का सेशन ठीक है सो आमी आग बाही जाऊं आजी होल नवकांत बरुआ এখুত ককাইদেউ আমাৰ সকলোৰে মনৰে মৰমৰ এখুত ককাইদেউ সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে শিশু সাহিত্য লিখিছিল এখুত ককাইদেউ নামেৰে লিখিছিল নৱকান্ত বৰুৱাৰ আজি মৃত্যু দিৱস তেখেতৰ জন্ম হৈছিল 29th of December 1926ৰ তেখেতৰ জন্ম হৈছিল অসম সাহিত্য সভাৰ প্ৰেচিডেণ্ট আছিল হি ৱাজ দ্য প্ৰেচিডেণ্ট অফ আসাম সাহিত্য সভা ফৰ হুইচ ছেচন 1990 অসম সাহিত্য সভাৰ তেখেত সভাপতি আছিলে তেখেতে পোৱা এৱাৰ্ডছখিনিৰ বিষয়ে কওঁ পদ্মভূষণ পাইছিলে 1976ত অসম উপত্যকা সাহিত্য বঁটা পাইছিলে 1993ত আৰু বহুখিনি বঁটা পাইছে লগতে সাহিত্য একাডেমী হায়েষ্ট লিটাৰী এৱাৰ্ড ইন ইণ্ডিয়া সাহিত্য একাডেমী তেখেতে পাইছিলে 1975ত কোনখন কিতাপৰ কাৰণে কনচি বুক কে লিয়ে পায় থা য়েবি মে তুমলোকে বাৰে মে তুমলোকে সাথ ইছকে বাৰে মে মে কুছ কুছ বাতে মে শ্বেয়াৰ কৰোঁগা ঠিক আছে তো আমি আগবাঢ়ি যাওঁ তেখেতৰ আমি লিখা লিখনিসমূহ তেখেতৰ গ্ৰন্থ তেখেতৰ কিতাপসমূহৰ বিষয়ে আমি আলোচনা কৰোঁ ককা দেউতাৰ হাড় এইখন কিতাপৰ কাৰণেই তেখেতে কি পাইছিলে সাহিত্য একাডেমী পাইছিলে ককা দেউতাৰ হাড় চনটো কি আছিলে মই আগতেও এবাৰ কৈ আহিছিলোঁ 1975 সাহিত্য একাডেমী সাহিত্য একাডেমী পাইছিলে ঠিক আছে তাৰপিছত তেখেতৰ যদি কপিলিপৰীয়া সাধু সৰু ল'ৰা ছোৱালীৰ কাৰণে লিখিছিলে কপিলিপৰীয়া সাধু তাৰপিছত শিয়ালী পালেগৈ ৰতনপুৰ এখনো সৰু ল'ৰা ছোৱালীৰ কাৰণে লিখা এখন কিতাপ আৰু শিশু সাহিত্য আছিলে বিভিন্ন বহুত তেখেতে কবিতা লিখি গৈছে তেখেতৰ এখন কবিতাৰ সংকলন কবিতাৰ এখন কালেকশ্যন হ'ল মোৰ আৰু পৃথিৱীৰ ঠিক আছে মৰুৱা ফুল তেখেতৰ আন এখন গ্ৰন্থ আন এখন কিতাপ গতিকে আজি দিনটোতে অৰ্থাৎ তেখেতৰ মৃত্যু হৈছিলে 2002 হৈছিলে আৰু ডেটটো আছিলে আজিৰ ডেটটো অৰ্থাৎ 14th জুলাই তেখেতৰ ডেট হৈছিলে 2002 চনত আমাৰ মাজৰ পৰা এইজন মহান অসমীয়া কবি আমাৰ মাজৰ পৰা নাইকিয়া হৈ গৈছিলে আচ্ছা মই কথা কৈছিলোঁ যে আজি আমি ৱাইল্ড লাইফ চেংচুৰী এটাৰ বিষয়েও কথা পাতিম আৰু সেই ৱাইল্ড লাইফ চেংচুৰীটো কি হৈছে জানানে সেই ৱাইল্ড লাইফ চেংচুৰীটো হৈছে চক্ৰশিলা ৰিজাৰ্ভ ফৰেষ্ট আছিলে 1966ত ইণ্ডিয়া গভৰ্ণমেণ্টে ৰিজাৰ্ভ ফৰেষ্ট ঘোষণা কৰিছিলে ডিক্লেয়াৰ কৰিছিলে আৰু 1994ৰ 14th জুলাইত এই চক্ৰশিলা যিখন ৰিজাৰ্ভ ফৰেষ্ট হয় ৰিজাৰ্ভ ফৰেষ্টখন ৱাইল্ড লাইফ চেংচুৰী অৰ্থাৎ অভয়াৰণ্য কিহৰ কাৰণে তাতে জন্তুখিনি থাকে বিভিন্ন স্পেচিছৰ জন্তু থাকে সেই জন্তুখিনিক প্ৰটেক্ট কৰিবৰ কাৰণে অভয়াৰণ্য তাত গৈ কোনেও চিকাৰ টিকাৰ কৰিব নোৱাৰে অভয়াৰণ্য ঘোষণা কৰিছিলে ঠিক আছে 14th জুলাই ডেটটো আছিলে 14th জুলাই 1994 এতিয়া চক্ৰপাণী যিখন ৱাইল্ড লাইফ চেংচুৰী আছে চক্ৰপাণী যিখন অভয়াৰণ্য আছে সেইখন ক'ত আছে জানানে সেইখন আছে ধুবুৰী আৰু কোকৰাঝাৰ ধুবুৰী এটা অংশত আছে আৰু কোকৰাঝাৰৰ এটা অংশত আছে যিহেতু আমি চক্ৰপাণী ৱাইল্ড লাইফ চেংচুৰীৰ বিষয়ে কথা পাতিছোঁ আজ হম লোক থোড়া সা বাত কর লেতে হ্যাঁ আসাম মে অর ক্যা ক্যা কন কন সা ওয়াইল্ড লাইফ সেঞ্চুরি হ্যাঁ এখনতো আছে হুলুংপাৰ গিবন সেঞ্চুরি ৱাইল্ড লাইফ চেংচুৰী সেইখন আছে যোৰহাটত তাৰপিছত গৰমপানী ৱাইল্ড লাইফ চেংচুৰী আছে সেইখন আছে কাৰ্বি আংলঙত আছে বুঢ়াচাপৰি ৱাইল্ড লাইফ চেংচুৰী আছে শোণিতপুৰত আছে বৰনদী ৱাইল্ড লাইফ চেংচুৰী দৰঙত আছে সোণাইৰূপাই অভয়াৰণ্য তোমালোকে শুনিছা
সোনাই ৰূপাই অভয়াৰণ্য ক'ত আছে? শোণিতপুৰতে আছে। পবিতৰা ৱাইল্ড লাইফ চেংচুৱেৰী ক'ত আছে? মৰিগাঁৱত আছে। পানীদিহিং ৱাইল্ড লাইফ চেংচুৱেৰী ক'ত আছে? শিৱসাগৰত আছে। ভেৰজান বৰাজান পদুমণি ৱাইল্ড লাইফ চেংচুৱেৰী আছে তিনিচুকীয়াত। তাৰপিছত নামবৰ ৱাইল্ড লাইফ চেংচুৱেৰী আছে কাৰ্বি আংলং, ইষ্ট কাৰ্বি আংলং ৱাইল্ড লাইফ চেংচুৱেৰী অভিয়াছলি কাৰ্বি আংলঙত আছে। লাকুৱা ৱাইল্ড লাইফ চেংচুৱেৰী আছে নগাঁৱত। চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী মই আজি কথা পাতিছোঁ যাৰ বিষয়ে, আৰু চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰীৰ বিষয়ে আৰু কিছু কথা পাতিম, শেষ হোৱা নাই এতিয়ালৈকে। তুমি কিন্তু তোমালোকে থাকা, মই এই বাৰখন যিখন যি বাৰখন আমাৰ ৱাইল্ড লাইফ চেংচুৱেৰী আছে, চৰি তেৰখন যি ৱাইল্ড লাইফ চেংচুৱেৰী আছে সেই বিষয়ে মই তোমালোকক কৈ লৈছোঁ। চক্ৰশিলাটো ক'লোঁ, মাৰাত লংগী ৱাইল্ড লাইফ চেংচুৱেৰী কাৰ্বি আংলঙত আছে, নামবৰ ডিগৰুং ৱাইল্ড লাইফ চেংচুৱেৰী আছে গোলাঘাটত আছে, বৰালি ৱাইল্ড লাইফ চেংচুৱেৰী আছে, বৰালি ৱাইল্ড লাইফ চেংচুৱেৰী আছে কাছাৰ আৰু ডিমা হাছাউত আছে, আৰু আমচাং ৱাইল্ড লাইফ চেংচুৱেৰী ক'ত আছে? আমাৰ কামৰূপ মেট্ৰ'ত আছে। ঠিক আছে, কামৰূপ মেট্ৰ'ত আছে বাৰখন। এই তেৰখন কিমানখন হ'ল? এক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্লখন ৱাইল্ড লাইফ চেংচুৱেৰী। ঠিক আছে, ঠিক আছে, কেইখন হ'ল? এখন, দুখন, তিনিখন, চাৰিখন, পাঁচখন, ছখন, সাতখন, আঠখন, নখন, দহখন, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, ছিক্সটিনখন ৱাইল্ড লাইফ চেংচুৱেৰীৰ বিষয়ে তোমালোকক ইয়াতে কৈ দিলোঁ। তোমালোকে কথাবোৰ মনত ৰাখিবা, আৰু যদি তোমালোকে স্ক্ৰীনশ্বট লৈ ল'ব বিচাৰা বা ফটো লৈ ল'ব বিচাৰা লৈ ল'ব পাৰা, কাৰণ বহুতখিনি সময়ত ইয়াৰ লগত ৰিলেটেড কিছুমান কুৱেশ্যনছ আহি থাকে। এতিয়া আমাৰ এই যি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী আছে কিহৰ কাৰণে জনা যায়? কিচকিলিয়ে জানে যাতে হে গল্ডেন লেংগুৰ, দিছ ৱাজ দ্য ফাৰ্ষ্ট ৱাইল্ড লাইফ চেংচুৱেৰী, দিছ ৱাজ দ্য ফাৰ্ষ্ট ৰিজাৰ্ভ ফৰেষ্ট টু বি ডিক্লেয়াৰ্ড এজ ৱাইল্ড লাইফ চেংচুৱেৰী ফৰ পাৰ্টিকুলাৰলি ফৰ গল্ডেন লেংগুৰ। ভাৰতবৰ্ষত প্ৰথমখন ৱাইল্ড লাইফ অভয়াৰণ্য হয় যিখনে গল্ডেন লেংগুৰৰ কাৰণে ৱাইল্ড লাইফ চেংচুৱেৰী হিচাপে ঘোষণা কৰা, চৰি, ৱাইল্ড লাইফ চেংচুৱেৰী ৰেষ্ট্ৰিক্টেড ফৰেষ্ট বুলি ঘোষণা কৰা হৈছে। কাৰণ এই যিটো গল্ডেন লেংগুৰ আছে, যাক আমি সোণালী বান্দৰ বুলি কওঁ, পৃথিৱীত প্ৰায় 7000 মানহে ইয়াৰ পপুলেশ্যন আছে। এই স্পেচিছটো, বান্দৰৰ এই স্পেচিছটোৰ 7000 মান পপুলেশ্যন আছে, আৰু তাৰে মেক্সিমাম প্ৰায় 80% আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটখিনিত পোৱা যায়। ঠিক আছে, অসমেই হওক ত্ৰিপুৰাই হওক ইয়াতে পোৱা যায়। ঠিক আছে, আৰু এই যি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী আছে তাতে সেইখন ৰেষ্ট্ৰিক্টেড ফৰেষ্ট বুলি এই গল্ডেন লেংগুৰৰ কাৰণে কোৱা হৈছিল। ঠিক আছে, আৰু এই গল্ডেন লেংগুৰৰ প্ৰায় ছশটামান গল্ডেন লেংগুৰ এতিয়া অলপ কমিছে, যিহেতু আমি প্ৰটেক্ট কৰিব লাগে, উই হেভ টু প্ৰটেক্ট আৱাৰ বায়'ডাইভাৰ্চিটি। কাৰণ বহুত সময়ত এক্সটৰ্চনৰ সময়ত কি হয়, এই জীৱ জন্তুসমূহ মানুহে মাৰি পেলায়। ঠিক আছে, মানুহে মাৰি পেলায় যিটো কৰিব নালাগে, কাৰণ আমাৰ মাজৰ পৰা এই জীৱ জন্তুবিলাক ইমান ধুনীয়া এটা জীৱ এটা নাইকিয়া হ'বলৈ গৈ আছে, আৰু এইখিনি আমি কি কৰিব লাগে, প্ৰটেক্ট কৰিব লাগে। ঠিক আছে, তাৰপিছত ইয়াত এছিয়াটিক জেকেল এটা বিৰাট এটা নোপোৱা এটা স্পেচি শইকীয়ালৰ এই এছিয়াটিক জেকেলো পোৱা যায়। তাৰ উপৰিও ইয়াত কি কি পোৱা যায় ৱাইল্ড লাইফ চেংচুৱেৰীটোত? চাইনিজ পাংগুলিন বুলি কয়, চাইনিজ পাংগুলিন ফটোখন তোমালোকে অলৰেডি দেখিছা, চাইনিজ পাংগুলিনখন পোৱা যায়। ইণ্ডিয়ান পিপাৰ ষ্টেল এটা বাদুলিৰ প্ৰজাতি, খুব ৰেয়াৰ হয়, আৰু সেই বাদুলিৰ প্ৰজাতিটো ইয়াতে পোৱা যায়। ঠিক আছে, যিহেতু আমি ৱাইল্ড লাইফ চেংচুৱেৰীখিনিৰ কথা পাতিলোৱেই, আমি পাতি লওঁ আমাৰ নেশ্যনেল পাৰ্ক। আমাৰ কেইখন নেশ্যনেল পাৰ্ক আছে? দুই তিনি, আমাৰ সাতখন নেশ্যনেল পাৰ্ক, যি সাতখন নেশ্যনেল পাৰ্ক আছে সেই সাতখন নেশ্যনেল পাৰ্কৰ বিষয়ে আমি কথা পাতি লওঁ। কাজিৰঙা নেশ্যনেল পাৰ্ক তোমালোকে অলৰেডি তোমালোকক পাতাইহে, কিচকিলিয়ে জানে যাতেহে, এশিঙীয়া গড় কি আমাক গোটেই বিশ্বতে ৰিপ্ৰেজেণ্ট কৰে, হয়নে? এশিঙীয়া গড়ৰ কাৰণে গোলাঘাটত আছে, নগাঁও ডিষ্ট্ৰিক্ট আৰু কাৰ্বি আংলঙত আছে, নতুনকৈ এটা পাৰ্ট বিশ্বনাথ ডিষ্ট্ৰিক্টতো ইনক্লুড কৰা হৈছে। ঠিক আছে, প্ৰায় 430 স্কুৱেৰ কিলোমিটাৰ এৰিয়া ধৰি এইটো কভাৰ কৰি আছে। 1974 নেশ্যনেল পাৰ্ক ঘোষণা কৰা হৈছিলে, মানাস নেশ্যনেল পাৰ্ক ঘোষণা কৰা হৈছিলে 1990, নামেৰী নেশ্যনেল পাৰ্ক ঘোষণা কৰা হৈছিলে 1998, ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক ঘোষণা কৰা হৈছিলে 1999, ওৰাং নেশ্যনেল পাৰ্ক 1999, তেনেকৈ দিহিং পাটকাই, আৰু একদম ৰিচেণ্টলি যোনখন হৈছে সেইখন হৈছে ৱকিয়াহে ৰায়মনা নেশ্যনেল পাৰ্ক, সিদিনাখন মাত্ৰ 5th June 2021 ঘোষণা কৰা হৈছে। গতিকে দিহিং পাটকাইৰ কথা তোমালোকে শুনিছিলা যে কেইদিনমান আগতে দিহিং পাটকাইত সেই কয়লা এক্সট্ৰেকশ্যনৰ কাৰণে মানুহে ছেভ দিহিং পাটকাই, কাৰণ বায়'ডাইভাৰ্চিটিখিনি নষ্ট হৈ যাব পাৰে, সেইকাৰণে ছেভ দিহিং পাটকাই বুলি এটা টুইটাৰ ফেচবুকত এটা কি চলাইছিলে, কেম্পেইনো চলাইছিলে, হেচটেগ ছেভ দিহিং পাটকাই। একচুৱেলি উই হেভ টু ছেভ আৱাৰ বায়'ডাইভাৰ্চিটিজ, চ' মানুহে এক্সট্ৰেকশ্যন কৰি যায়, এই বায়'ডাইভাৰ্চিটিজখিনি নাইকিয়া হৈ যায়, পৰিৱেশ তাৰ কাৰণে, এনভাইৰনমেণ্টত তাৰ কাৰণে ইফেক্ট আহে। চ' উই হেভ টু ছেভ আৱাৰ বায়'ডাইভাৰ্চিটিজ, উই হেভ টু ছেভ আৱাৰ দিছ এভৰি স্পেচিছ অফ এনিমেল। ঠিক আছে,
তেতিয়াহে আমাৰ পৰিৱেশৰ এটা কি হৈ থাকিব, পৰিৱেশটো আমাৰ ধুনীয়া হৈ থাকিব, ইটোৱে সিটোৰ লগত আমাৰ যিখিনি লিংক আছে তোমালোকে অলৰেডি সেইখিনি আগতে শুনিবলৈ পাইছে। গতিকে এইখিনিয়ে আছিলে আজি 14th জুলাইৰ লগত জড়িত কিছু কথা। আশা কৰিছোঁ তোমালোকে এই ছেশ্যনটোৰ পৰা কিছু কথা হ'লেও জানিব পাৰিছা। আৰু চ' চাইনিং অফ ফৰ টুডে। আৰু তোমালোকে যদি আমাৰ ছেশ্যনবিলাক ভাল পাই আছা, প্লিজ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ। আৰু যোনখিনি নতুনকৈ আহিছা, প্লিজ ছাবস্ক্ৰাইব কৰি দিবা, যাতে আমাৰ আহিব লগা যিখিনি ভিডিঅ' আছে তোমালোকলৈ নটিফিকেশ্যন গৈ থাকক। চ' চাইনিং অফ ফৰ টুডে, বাই বাই।